দহৰ বাবে ওলাই অহা নাই, মই নিজৰ বাবে সোমাইহে আহিলোঁ। মই কা বিৰোধী বিপিন চাওদাং সোমাই আহিলোঁ কা সমৰ্থকৰ মাজলৈ। জুবিন গাৰ্গে খুলি দিয়া নঙলা পাৰ হৈ মই এতিয়া সৰ্বানন্দ সোণোৱালৰ বৰঘৰলৈ। হয়, জুবিন গাৰ্গে সোণোৱাল ডাঙৰীয়াৰ বৰঘৰলৈ নঙলা খুলিলে। এই নঙলাৰে শেহতীয়াকৈ বিপিন চাওদাং সোমালে। নঙলাৰে আৰু কোন কোন পাৰ হ'ব, অসমবাসীও এতিয়া অপেক্ষাত তাৰেই। কা বিৰোধী জুবিন গাৰ্গে সিদিনা কা সমৰ্থক সৰ্বানন্দ সোণোৱালক সাক্ষাৎ কৰিলে। ICICI বেংকৰ প্ৰবন্ধক আৰু দুজনকৈ ব্যৱসায়ীৰ লগত জড়িত ব্যক্তিৰ সৈতে সৰ্বানন্দ সোণোৱালক সাক্ষাতৰ পিছত জুবিন গাৰ্গক বিভিন্নজনে সমালোচনা কৰিলে। অভিযোগ কৰিলে কা বিৰোধী জুবিন গাৰ্গে সৰ্বানন্দ সোণোৱালক সাক্ষাৎ কৰি অসমবাসীক প্ৰবঞ্চনা কৰিলে। জুবিন গাৰ্গৰ পিছতে শেহতীয়াকৈ আন এজন কা বিৰোধী শিল্পী বিপিন চাওদাঙে সাক্ষাৎ কৰিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক। লগে লগে বিপিন চাওদাঙকো একেই অভিযোগত অভিযুক্ত কৰিলে বিভিন্নজনে। এজন অভিযুক্তক আত্মপক্ষৰ সমৰ্থনত একাষাৰ কোৱাৰ অধিকাৰ আইনে দিছে। সেই অধিকাৰ বিপিন চাওদাঙকো দিলে। তেখেতে কি কয় চাওকচোন এবাৰ। বন্ধু আছিলে চিমছাক আপুনি লগ কৰিলে? নহয়, আচলতে মই ডুমৰপৰাক লগ কৰিবলৈ আহিছিলোঁ। মই স্কুলখনৰ সংক্ৰান্তত আৰু মোৰ লগৰজনৰ লগতে আহিছিলে, প্ৰিন্সিপালৰ লগত আহিছিলোঁ, যিখন স্কুলত মোৰ ল'ৰাটো পঢ়ে। একচুৱেলি ডুমৰপৰাক লগ পাবলগীয়া আছিলে, সেইটো কাৰণে আহিছিলোঁ। হয়, বিপিন চাওদাঙৰ সন্তানে যিখন বিদ্যালয়ত অধ্যয়ন কৰে সেই বিদ্যালয়ৰ অধ্যক্ষৰ লগতহে মুখ্যমন্ত্ৰীৰ ওচৰলৈ গৈছিল বিপিন চাওদাঙ। তদুপৰি তেওঁলোক যোৱা নাছিল মুখ্যমন্ত্ৰীৰ কাষলৈ, গৈছিল টিংখাং সমষ্টিৰ বিধায়ক বিমল বৰাৰ কাষলৈ, গৈছিল পুত্ৰই অধ্যয়ন কৰা বিদ্যালয়ৰ কথা পাতিবলৈ। প্ৰথম কথা, বিদ্যালয়ৰ কথা পাতিবলৈ কোনো অধ্যক্ষ, শিক্ষক অথবা সাধাৰণ ব্যক্তি মুখ্যমন্ত্ৰীৰ কাষলৈ যায়নে নে শিক্ষামন্ত্ৰীৰ কাষলৈ যায়? দ্বিতীয় কথা, মানি ল'লোঁ বিপিন চাওদাঙে সাক্ষাৎ কৰিবলৈ যোৱা নাছিল মুখ্যমন্ত্ৰীক, সাক্ষাৎ কৰিবলৈ গৈছিল টিংখাং সমষ্টিৰ বিধায়ক বিমল বৰাক। কিন্তু ভিডিঅ'ত এয়া কি? মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰিবলৈ যাওঁতে বিপিন চাওদাঙৰ লগতেই দেখোন এয়া বিমল বৰা। বিমল বৰাক সাক্ষাৎ কৰিবলৈ যোৱা বিপিন চাওদাঙে কিয় বিমল বৰাৰ লগত খোজকাঢ়িছে সৰ্বানন্দ সোণোৱালক সাক্ষাৎ কৰিবলৈ? তৃতীয় কথা, বিপিন চাওদাঙৰ ঘৰ মৰাণত, বিধায়ক বিপিন বৰাৰ ঘৰ টিংখাঙত। মৰাণৰ পৰা টিংখাঙলৈ দূৰত্ব প্ৰায় 30-40 কিলোমিটাৰ। তেনেস্থলত বিমল বৰাক লগ কৰিবলৈ মৰাণৰ পৰা মাজুলীলৈ বিপিন চাওদাং যাব লগা হ'ল কিয়? নতুন ব্যৱসায়, বিজেপিৰ টিকট নে কা বাতিলৰ দাবী কৰিবলৈ বিপিন চাওদাং লুকাই চুৰকৈ দৌৰ মাৰিল সৰ্বানন্দ সোণোৱালৰ কাষলৈ? জুবিন গাৰ্গে এসময়ত কাখন ফালি পেলাব লাগে বুলি হুংকাৰ দিছিল, বিপিন চাওদাঙে কাখন জ্বলাই দিবলৈ গীত গাইছিল, তাকো কেৰাচিন। নাগৰিকত্ব সংশোধনী বিধেয়কখন নেলাগে, বিধেয়কখন নেলাগে, সেইখনি আইন কেৰাচিন ঢালি জ্বলাই দে, ঐ জ্বলাই দে। সেই জুবিন গাৰ্গে দুদিন আগত সৰ্বানন্দ সোণোৱালক সাক্ষাৎ কৰিলে। কা বাতিল নহলে দাড়ি নাকাটো বুলি প্ৰতিজ্ঞা কৰা জুবিন গাৰ্গে দাড়ি কটাটো সাধাৰণ কথা, কিন্তু সৰ্বানন্দ সোণোৱালৰ কথাত জুবিনে পজিটিভ ৱেভৰ উমান পোৱাটোহে অসমীয়া জাতিৰ বাবে আজি দুৰ্ভাগ্যৰ কথা। হয়তো সৰ্বানন্দ সোণোৱালৰ সেই পজিটিভ ৱেভৰ সোৱাদ ল'বলৈকে এইবাৰ মৰাণৰ পৰা মাজুলীলৈকে ঢাপলি মেলিলে বিপিন চাওদাঙে। জুবিন গাৰ্গে খুলি দিয়া নঙলা পাৰ হৈ সৰ্বানন্দ সোণোৱালৰ বৰঘৰত প্ৰৱেশ কৰিলে বিপিন চাওদাঙে। এইখিনিতে জুবিন গাৰ্গ আৰু বিপিন চাওদাঙলৈ আমাৰ কেইটামান প্ৰশ্ন। কা আপোনালোকে বিৰোধিতা কৰা নাছিলনে? সেই একেখন কা সৰ্বানন্দ সোণোৱালে সমৰ্থন কৰা নাছিলনে? আপোনালোকৰ দাবী আৰু আহ্বানক সন্মান কৰি সৰ্বানন্দ সোণোৱালে আপোনালোকক এবাৰ হ'লেও আলোচনাৰ বাবে আমন্ত্ৰণ জনালেনে? আপোনালোকৰ দাবী আহ্বানৰ প্ৰতি কেতিয়াবা আগ্ৰহ প্ৰদৰ্শন কৰিলেনে? যদি নকৰিলে তেন্তে কি পজিটিভ ৱেভৰ সোৱাদ ল'বলৈ আপোনালোক দৌৰ মাৰিলে সৰ্বানন্দ সোণোৱালৰ কাষলৈ? লক্ষণীয় বিষয়,
এদিন জুবিন গাৰ্গে আৰু আন এদিন বিপিন চাওদাঙে সাক্ষাৎ কৰিলে মুখ্যমন্ত্ৰী সোণোৱাল ডাঙৰীয়াক। সমৰ্থনতেই হওক বা বিৰোধ কৰিয়েই হওক, সমগ্ৰ অসমবাসীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে, কিন্তু মাত নামাতিলে অসমৰ শিল্পী সমাজে। প্ৰশ্ন হয়, জুবিন গাৰ্গে খুলি দিয়া নঙলা পাৰ হৈ বিপিন চাওদাঙৰ পিছত কোন সোমাব সৰ্বানন্দ সোণোৱালৰ বৰঘৰত, কোন দৌৰিব পজিটিভ ৱেবৰ সন্ধানত অথবা বিজেপিৰ টিকটৰ দৌৰত।